নমস্কার, মই অখিম দত্তই আপোনালোক সকলোকে নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান টমটমত ঘুরে রাজনীতির সকালৈ পুনৰবাৰ স্বাগত জনাইছো। আৰু এই মুহূৰ্তত মই উপস্থিত হৈছো গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত আন এটা বিধানসভা সমষ্টি, আন এটা বিশেষ অন্যতম বিধানসভা সমষ্টি পলাশবাড়ী। হেমাংগ ঠাকুরিয়া এই পলাশবাড়ী সমষ্টিৰ বিধায়ক, অর্থাৎ বিজেপির দখলত থকা এই পলাশবাড়ী সমষ্টি এইবাৰ সমষ্টিৰ ৰাইজে এইবাৰ কি বিচাৰে, এইবাৰ লোকসভা নিৰ্বাচনত ৰাইজৰ মতামত কি, ৰাইজে কি আশা করে বা কেনে প্রার্থী আশা করে বা কোনখন সরকার এইবার আশা করে এই পলাশবাড়ী সমষ্টির প্রতিগী লোকে আমি প্রতিটি কথা তেওঁলোকৰ জানিম। ইলেকশন পালেহে এবার কি হব, পলাশবাড়ী সমষ্টির রাইজে এবার কি বিচার জান লাগিছে? রাইজে আর বিচারা তো কি, রাইজে তো সকলতে উন্নতিতেই বিচারে, বাকি আর কি বিচার, বাকি আর যদি বস্তুর দাম চাম আছে সে যদি অল্প রাই হয় সেটাই বিচার। এনেই মির্জা বা এই পলাশবাড়ী সমষ্টির লোকসকলের মাজত কার ঢৌ এবার বেশিক উঠি চায় বা চর্চা কার বেশিক চলিছে, বিজেপি না কংগ্রেস? এটা আমার ইয়াতে ইমান এটা ঢৌ এটিালে আহা নাই, এনেতো আগর পর বিজেপি ঢৌ আই আছে, গতি কংগ্রেসের ইমান এটা আহা নাই, প্রচার হওয়া নাই। তো বিজেপির এই মুহূর্তলৈকে বিজেপির যেটা প্রচার এটা বেশি অল্প বেশি হয়ে আছে। ইলেকশন পালেহি এবার কি বিচারে, কি হব লাগে এবার? জনতার কারণে কাম হব লাগে, এইটাই আর পাবলিকক যিমান পাৰি সহায় কৰিব লাগে, ফান্ডখিনি মানে সকলো ৰাইজৰ কাৰণে, চৰকাৰখন ৰাইজৰ কাৰণে লাগে, এইটোৱে হ'ব লাগে। গুৱাহাটী লোকসভা সমষ্টিত এইবাৰ দুগৰাকী প্ৰাৰ্থী মহিলা প্ৰাৰ্থী, যি প্ৰতিগৰাকী লোকে কৈছে দুয়োগৰাকী মহিলা প্ৰাৰ্থীৰ মাজত এইবাৰ তুমুল যুঁজ হ'ব, আপুনি কি ভাবে? এফালে বিজুলী কলিতা মেধি বিজেপি মিত্রজোঁট আৰু আনফালে কংগ্ৰেছ মহাজোঁটৰ মীৰাবৰ ঠাকুৰ, এই দুয়োগৰাকী প্ৰাৰ্থীৰ মাজত কোনগৰাকী প্ৰাৰ্থী বেছি শক্তিশালী যেন আপোনাৰ অনুভৱ হয়? বিজেপির প্রার্থীগুলিয়ে মরি যাব শক্তিশালী দেখা গৈছে এটা, গতি পিছলে কি হয় সেটা রাইজে সময় গম পাওয়া যাব, সময় গম। ধন্যবাদ জ্ঞাপন করছি। কি কব, ইলেকশন পালেহি, মাত্র মাত্র কেটামান দিন প্রচার চলি আছে, নির্বাচনী ধুমুহাও বলি আছে, কি হব যেন লাগিছে এবার, কি বিচারে? বিচরা তো আর মানুষে তো জনতায় যেখানে বিচারে সেখানে বিচারিবই, কিন্তু জনতায় বিচারি বিচরাখানি যদি রাজনীতি যেখানে মানে নেতৃবৃন্দ যদি দিব পারে তো ভাল কথা, দিব নোৱাৰিলে সেইটো মানে ব্যর্থতা। এবার এনে কি বিচার, কি হব যেন লাগিছে, যেহেতু পলাশবাড়ী সমষ্টি বিজেপির দখলত আছে, হেমাঙ্গ ঠাকুরিয়া ইয়ার বিধায়ক, গতি হেমাঙ্গ ঠাকুরিয়ার দুর্গত এবার বিজেপি পার্টি আগবাড়ি যেন লাগিছে, এনে কংগ্রেস পার্টি আগবাড়ি যেন লাগিছে এতিয়ালৈকে যি দেখিছে? আসলতে ইলেকশন বোলা বস্তুটা অল্প বেলেগ ধরনের, সেই কারণে যোগ্য প্রার্থীজনকে আগবাই নিবেন যুনেই নহক বা দল যিয়ে নাকি নহক, কিন্তু যিজন যোগ্য সদনত যায় যোনে আমার কথা কব পাৰিব, আমার আমি আজি রিক্সা চলাও যে আমার কথাখিনি যোনে সদনত উত্থাপন করব মই যোগ্য বলে ভাবি, অকল মোর বলে নহয় গোটেই অসমখনে অভাবগ্রস্ত কিন্তু আজির তারিখ, গতি গোটেই অসমৰ কথা যোনে কব যোগ্য বলে আমি ভাবিম। কি হব বলে ভাবে এবার, কি বিচারে? টমটম চালকর সমগ্র টমটম চালকসল বা ই রিক্সা চালকর সংখ্যা বহুত বেশি, যদি ই রিক্সা চালকসল একগোট হয় কিন্তু ই রিক্সা চালকসকলে এখন হয়তো সরকারক পতনও করব পারে, গ্রহণ গঠিতও করব পারে, গতি কি ভাবে এবার কি হব যেন লাগে? এটা রাইজে যে ভাবে আর আপনি আপনি দেখাত কি নাই, কিন্তু দলীয় আপনার ব্যক্তিগত মতামত সোধা নাই, যেটা সামগ্রিকভাবে দেখিছে কি দেখিছে রাইজে দ্বিতীয় ভাবে মানে সেইটাই কব লাগে, কার ফলে এবার বেশি ঢৌ বলেছে কার ফেলে বলে কম এটা মই মোদী গেল নাই না, কি কব এবার ইলেকশন আহি আছে, ইলেকশন একশন নিজের ইচ্ছা তো দিব পারি নেদিব তো আমার কথা, তো কি আশা করে এবার, আশা করে যোনে যোন পার্টি ভালো হয় তেওঁক উত্তর দিব লাগিব। পূর্বর দিনত ইয়াত কিবা দেখিলে নে বিশেষ লেখন লোবলৈকে কিবা উন্নয়নের কাম? উন্নয়নের কাম এতিয়া বর্তমান ব্রিজ বনাই আছে পালাশবাড়ীত, নতুনকে আরম্ভ করেছে কামবোর ভাল হয় বলে। কিভাবে এবার নির্বাচনত কি হব যেন লাগিছে, মির্জাবাসী বা পলাশবাড়ী সমষ্টির রাইজে কি করব বলে ভাবিছে? এটা পলাশবাড়ী রাইজে তো সাংঘাতিক কথাই ভাবি থাকে, এটা কি কম, এটা মানে ভালে আর রাজনীতি ঢৌ যোনফালে বেশি আছে এইফালে যাব, এনে কার ফালে বেশি যাওয়া আছে দেখালে আছে আর বেশি ভালে তো গমে পায় আর মানে যেনে যেনে এটা বিজেপি তো বেশি হেরি উচ্চ রুলিং পার্টি, রুলিং পার্টি মানে বিজেপির ফালে ঢৌটো দেখা যায়, দেখা যায়। ইলেকশন আহি আছে, কি হব যেন লাগিছে এবার? এতিয়াও গম নাপাওঁ কি হয়, এতিয়া তাৰমানে ৰাজন দুইটাৰে জল আছে আৰু দুইটাও পাৰ্টিৰে, বিজেপি কংগ্ৰেছ দুইটাৰে জোৰ আছে, আৰু দুইগৰাকী প্ৰাৰ্থীও কিন্তু মহিলাই, মহিলা এই
প্ৰধান বিৰোধী দল তাতে কাই কত যায় কি কি কম এতিয়া আমাৰ কবাৰ উপায় নাই ৰাইজে যিটো যাক ভোট দি উঠায় সিয়ে জিতিব এনে বতাজাক কাৰ ফালে দেখিছে এতিয়া বতাজাকটো আমি বিজেপিৰ ফালৰ পৰা দেখি আছো ব্যস্ত তাৰ মাজত অকণমান কথা পাতিম ঘৰ আপোনাৰ ইয়াতে মোৰ ইয়াতে ইয়াতে ঘৰ ইলেকশ্যন আহি আছে এবাৰ কি হ'ব যেন লাগিছে ইলেকশ্যনৰ প্ৰতি আমাৰ হেৰি নাই আস্থা নাই সেইকাৰণে সেইবিলাকত আমাৰ টাইম ৱেষ্ট কৰাৰো হেৰি নাই সময় নাই প্ৰয়োজন নাই গতিকে ইলেকশ্যন যি হ'ব আৰু কিন্তু ক্ৰমকৈ চাইলে ভাল হয় এইবাৰ মানে বিভিন্নজনে কিন্তু এবাৰ বিকল্প বিচাৰিছে আচৰিত কথাটো হৈছে যে বিকল্প বিচাৰিছে ভাল গতিকে কংগ্ৰেছ হ'লে ভাল হয় আৰু ইলেকশ্যন আহি আছে এবাৰ কি হ'ব যেন লাগিছে গুৱাহাটী লোকসভাত চেঞ্জ হ'ব চিয়'ৰ বিভিন্নজনে কৈছে চেঞ্জ হ'ব পৰিৱৰ্তন লাগে পৰিৱৰ্তন লাগে এইটোতো এতিয়া অসম চৰকাৰে আমাৰ হিমন্ত মমাইটো একেবাৰে মানে মেঘালয় বনাব খুজি আছে এইখন অসমখন এইবাৰ মানে পলাশবাৰী সমষ্টিয়ে যাৰ বাবে বিকল্প বিচাৰিছে মানে চেঞ্জ বিচাৰিছে আপুনি অকল পলাশবাৰী বুলি নহয় অল অসমতে বিচাৰিছোঁ আমি মানে চেঞ্জ হ'ব লাগে বস্তুবিলাক কি হ'ব এইবাৰ গুৱাহাটী লোকসভাত মানে এনেকুৱা ধৰণৰ কৰি লৈছে তেওঁলোকে যে বেলেগ পাৰ্টি আহিলেও তেওঁলোকে যেন তেওঁলোকে মানে বিজেপিয়ে নহয় যিকোনো পাৰ্টিৰে মানে যি বৰ্তমান যিখন চৰকাৰ চলি আছে তেওঁলোকে এনেকুৱা কৰিছে যে বেলেগ চৰকাৰ আহিলেও খেলি মেলি যেন লাগিব তাৰ সেনেকুৱা কৰি থৈছে বাধ্য হয় বাধ্য তাৰমানে বিজেপিক ভোট মাৰিব লাগিব বাধ্য কৰিছে তাৰমানে মানে কি ঘৰৰ প্ৰত্যেক ঘৰখনতে তাৰমানে কি তিৰতাবিলাকক তাৰমানে বিজেপিৰ কৰি লৈছে ৰাতিপুৱাৰ পৰা গধূলিলৈকে মিটিং কিবা কিবি এইবিলাকত লৈ ব্যস্ত মতাজনে ধৰক তাক তাক লৈ পেলাই খেলি মেলি মিটিঙত যাব নালাগে এই 10,000 টকা লৈ পেলাই খেলি মেলি কৰি আছে মূল্য বৃদ্ধি হৈছে দামটো বহুত বেছি বাঢ়িছে মূল্য বৃদ্ধিৰ ক্ষেত্ৰত মই এইটোৱে কওঁ হিতাধিকাৰীৰ সৃষ্টি কৰি লাভ নাই অত্যাৱশ্যকীয় সামগ্ৰীখিনি মূল্য কমিব লাগে তেতিয়াহে আমি সাধাৰণ মানুহ চলিব পাৰোঁ চাকৰীয়া লোক অত্যাধিক দৰমহা দিছে তেওঁলোকে মূল্য বৃদ্ধি হ'লেও ল'ব পাৰে কিন্তু আমি ক্ষুদ্ৰ ব্যৱসায়ী ফুটপাথৰ আমি ইমান মূল্য বৃদ্ধিত আমি জুৰুলা হৈ গৈছোঁ চলিব নোৱাৰা হৈছোঁ আগৰ চৰকাৰ দিনত এনেকুৱা হৈছিল জানো হোৱা নাছিলে যদিও দুৰ্নীতি আছিলে কিন্তু এই দালি মিঠাতেল এইবিলাক এই চিলিণ্ডাৰ 450 পাইছোঁ এতিয়া 1,000 টকা গতিকে বহুত মূল্য বৃদ্ধি হৈছে আৰু হোৱাৰ কাৰণে এইটোৱে হিতাধিকাৰী বহুত সৃষ্টি কৰিছে যাৰ ফলত দামবিলাক বহুত হৈছে আপুনি এগৰাকী ৰোগীয়া ব্যক্তি বুলি কৈছে ঔষধৰ মূল্য বহুত বৃদ্ধি হ'ল যথেষ্ট হৈছে য'ত মোৰ মিছেজো কেঞ্চাৰ ৰোগত হেৰাইছে কৈ দিয়কচোন এই অটল অমৃত কাৰ্ড আয়ুষ্মান কাৰ্ড তেতিয়া মই অটল অমৃত কাৰ্ড পালোঁ পায়ো তাতে মই একো পোৱা নাই একো হেৰিয়ে নাপালোঁ লাষ্টত ইনজেকশ্যন মই 8টা ল'ব লাগে 8টাকে মোৰ মেছেজৰ কাৰণে সিহঁতৰ পৰা যেতিয়া আহিল মাত্ৰ 2টা ইনজেকশ্যন দিয়ে তাতে শেষ কৰি থলা সাধাৰণ লোকসকল যেনেদৰে জুৰুলা হৈ পৰিছে সেই জুৰুলাৰ পৰা ৰক্ষা কৰিব লাগে কোনোবা এগৰাকী প্ৰাৰ্থী আহক যি দলৰে নাহক কোনোবা এগৰাকী এনে এগৰাকী প্ৰাৰ্থী আহক যিগৰাকী প্ৰাৰ্থীয়ে সৰ্বসাধাৰণ লোকসকলৰ দুখৰ কথা বুজি পাওক সৰ্বসাধাৰণ লোকসকলৰ যি মনৰ কথা সেই মনৰ কথা বুজি পাওক সৰ্বসাধাৰণ লোকসকল যেনেদৰে জুৰুলা হ'বলগীয়া হৈছে সেই জুৰুলা হোৱাৰ পৰা কোনোমতে পৰিত্ৰাণ পাওক তাকে আশা কৰিছে প্ৰতিগৰাকী লোকে তাৰ এক জ্বলন্ত উদাহৰণ এইগৰাকী জ্যেষ্ঠ ব্যক্তি আন এগৰাকী লোক আছে কি হ'ব এবাৰ গুৱাহাটী লোকসভা সমষ্টিত কি বিচাৰে সকলোৱে এইটো বিচাৰি যাব মানে এনেকুৱা চৰকাৰ হওক যে দুখীয়াৰ মানে মধ্যবিত্ত শ্ৰেণীৰ মানুহখিনিৰ কাৰণে যাতে সহজ হয় জীৱন চলোৱাটো বস্তুখিনিৰ দামটো অলপ কমি যায় আৰু অলপ সুলভ মূল্যত বস্তুখিনি পোৱা হয় সেইটোৱে বিচাৰিছোঁ মানে এনেই প্ৰচাৰটোতো আপোনাৰ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰচাৰ জোৰদাৰ কংগ্ৰেছৰো জোৰদাৰ কিন্তু তাৰ মাজত এনেই শক্তিশালী কোনটো যেন লাগিছে পাৰ্টি হিচাপত নহয় প্ৰাৰ্থী হিচাপত পাৰ্টিছিলোঁতো কংগ্ৰেছৰ ইলেকশ্যন কংগ্ৰেছৰ বেছি শক্তিশালী যেন লাগিছে কথাখিনি মানে যিখিনি কয় যিখিনি আমি দেখা পাই আছোঁ মানে ভাল লাগে আৰু ধন্যবাদ জনাইছোঁ আনফালে আমি যাম অকণমান কথা পাতিম দেই ইলেকশ্যন আহি আছে
ভোটটো দিব, এবাৰ কি হ'ব যেন লাগিছে? বিজেপি হ'ব যেন লাগিছে। কিয় বিজেপি লাগে? এই মহিলাসকলক পইচা চইচা দি থৈছে না, টকা পইচা। এইফালে পুৰুষ, এইফালে এইফালে আপুনি মহিলাক পইচা দিয়াৰ কথা কৈছে, এইফালে পুৰুষসকল গৰম হৈ আছে। এফালে এজনে কৈছে মহিলাসকলক বোলে মামাই পইচা দি দি পেলাই বাহিৰলৈ উলিয়াই লৈ গৈছে, ঘৰত হেনো মতা মাইকীৰ মাজত কাজিয়া লাগিছে। কথাটো সঁচা নে মিছা? কথাটো প্ৰায় মিছা নহয়, সঁচাও নহয়। এনেকুৱা আপোনাৰ ঘৰতো হৈছে নি তেনেকুৱা? আপোনাৰ ঘৰতো মই সেইবিলাক নাভাবো আৰু। মই যাক মন যায় তাকে নিম ফোন। কি হ'ব এবাৰ নিৰ্বাচনত, কি হ'ব যেন লাগিছে? পলাশবাৰী সমষ্টিৰ ৰাইজে কি বিচাৰিব? পৰিৱৰ্তন বুলি কৈছে, পৰিৱৰ্তন একো হোৱা নাই, এনেকুৱা হোৱা নাই। এতিয়া আঁচনিৰ ওপৰতে গোটেই চলিছোঁ। গতিকে আল্টিমেটলি ক'ব লাগিলে গাৰো খাচীয়া বনাই দিছে, পুৰুষবিলাকক ঘৰত ৰাখিছে, নাৰীবিলাকক ওলাই আনিছে। সেইটো মানে গাৰো খাচীয়াৰ দৰে কৰিছে তেওঁলোকে। য'তে মিটিং পাতিছে ত'তে আঁচনি দিছে, কিন্তু আঁচনিটো পোৱা নাই। জনসাধাৰণক আমাৰ এটাই লাগে যে বস্তুৰ দাম কমাব লাগে। এনেকুৱা হৈছে মানে 1000 টকা আপোনাৰ 5 দিনৰ নোগোলায় বস্তু, 1000 টকাৰ বস্তু কিনাৰ 5 দিনৰ নোগোলায়। এজন হাজিৰা কৰা মানুহে 500 টকা 600 টকা হাজিৰা পায়, তেওঁ মিঠাতেল কিনিলে, দালি কিনিলে 500 টকা চেচ। গতিকে সেইকাৰণে কৈছোঁ আপোনালোকৰ চেনেলে থ্ৰুয়েদি যে বস্তুৰ দাম কমাব লাগে। বহু সংখ্যক লোকে কৈছে যে বিজুলী কলিতা মেধিবলৈ দিল্লীৰ সদনত গৈ কথা কোৱাৰ যোগ্যতাখিনি ইমান নাই, কিন্তু বীৰাপ্ৰ ঠাকুৰ আছে বুলি বিভিন্নজনে কৈছে। এই ক্ষেত্ৰত আপুনি কি কৰে? এই ক্ষেত্ৰত মানে মই সিমান বিশেষ নাজানো, সদনত কোনে কথা কৈছে কোনে কোৱা নাই। কিন্তু যুঁজখন হ'ব হ'লে এইটো মীৰা বৰঠাকুৰে জয়ী হ'ব পাৰে। এখন মানে ভাল খেলা হ'ব, ভাল খেলা হ'ব। এই মুহূৰ্তত আমি পলাশবাৰী সমষ্টি, যিহেতু হেমাংগ ঠাকুৰীয়াৰ দুৰ্গ বা হেমাংগ ঠাকুৰীয়াৰ সমষ্টি হৈছে এই পলাশবাৰী সমষ্টি, আৰু এই পলাশবাৰী সমষ্টিত এই মুহূৰ্তত যিহেতু আমি উপস্থিত আছিলোঁ, গতিকে ইয়াৰ যিসকল লোক তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিলোঁ। এইবাৰ আমি যাম আন এটা সমষ্টিলৈ, বকো বিধানসভা সমষ্টিৰ ৰাইজে কি কয় এইবাৰ আমি বকো বিধানসভা সমষ্টিৰ ৰাইজৰ মতামত ল'বলৈ চেষ্টা কৰিম। গতিকে আহক পলম নকৰি আমি আগবাঢ়ো বকো বিধানসভা সমষ্টিলৈ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান। গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰথমে আমি বাছি লৈছিলোঁ পলাশবাৰী বিধানসভা সমষ্টি। পলাশবাৰী বিধানসভা সমষ্টিৰ পিছত এইবাৰ আমি আহি উপস্থিত হৈছোঁ বকো বিধানসভা সমষ্টি। বকো বিধানসভা সমষ্টিৰ ৰাইজে কি কয়? বকুৰ যিগৰাকী বিধায়ক বা বিধায়িকা নন্দিতা দাস এগৰাকী কংগ্ৰেছী বিধায়িকা। কংগ্ৰেছৰ এই দুৰ্গত এইবাৰ ইয়াৰ যিসকল লোক আছে, বকো সমষ্টিৰ যিসকল লোক আছে, সেই লোকসকলে এইবাৰ কি বিচাৰে, এইবাৰ লোকসভা নিৰ্বাচনত তেওঁলোকে কেনে প্ৰাৰ্থী আশা কৰে, কেনে প্ৰাৰ্থী তেওঁলোকে দাবী কৰে, এই মুহূৰ্তত নিউজ 18 অসম নৰ্থ ইষ্টৰ অন কেমেৰাত বিভিন্নজনৰ মতামত ল'বলৈ চেষ্টা কৰিম। তেওঁলোকে কি কয়, তেওঁলোকে এইবাৰৰ এই নিৰ্বাচনত তেওঁলোকে কেনে প্ৰাৰ্থী আশা কৰে, কেনে প্ৰাৰ্থী দাবী কৰে। বিভিন্ন লোক আছে, তেওঁলোকৰ মাজলৈ যাম। প্ৰথমে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, কি খবৰ, ভালে আছে? ইলেকশ্যন আহিছে, কি হ'ব যেন লাগিছে এইবাৰ, কি বিচাৰে বিজেপি? বিজেপি বিচাৰে, কিয় বিজেপি বিচাৰে? বিজেপি কাম কৰি আছে, ভালে। বিজেপি কাম কৰিছে, কি কি কাম কৰিছে? ৰাস্তা ঘাট চব, এইটো ৰাস্তাৰ দেখোন অৱস্থা একেবাৰে নাই, হৈ আছে, বেলেগ বেলেগ ৰাস্তাটো হৈ আছে, এইটো হ'ব হ'ব, আজি আশা আছে, আজি নহ'লেও কাইলৈ হ'ব। হয়, ইলেকশ্যন আহি আছে, এইবাৰ কি হ'ব যেন লাগিছে? হ'ব আৰু, কি যিটো হ'ব লগা হ'ব আৰু, তথাপিতো যিটো হ'ব লগা আছে সেইটোতো এনেও হ'ব, কিন্তু এনে কি আশা কৰিছে? আশাটো এইটোৱে আৰু, চবৰে যিটো আশা মোৰ সেইটোৱে। চব বাকীবিলাকৰ কি আশা? একে একে মানে সেইটো যিটো চলি আছে। ক'ৰ পৰা আহিলে? এই মিটিঙত গৈছিলে। মিটিঙত গৈছিলে, এবাৰ কি হ'ব যেন লাগিছে? মোদীয়ে জিকিব, মোদী কিয় জিকিব? মোদীয়ে বহুতকে সহায় দি আছে না, সেইকাৰণে। কিবা কিবি পাইছে নাই, অৰুণোদয় আঁচনি এইবিলাক পাইছে নাই? পাইছে, সকলো পাইছে, খুচি মানে খুচি খুচি পুৰা খুচি। কি হ'ব এইবাৰ গুৱাহাটী লোকসভাত, কি হ'ব যেন লাগিছে? চিধা চিধি ক'ব পাৰি, বিজেপি নিশ্চয় জিতিব। বিজেপি কিয় জিকিব লাগে? আমাক এখন মানে সংস্কাৰ মুক্ত বা ঠিক ডেভেলপ কৰাৰ কাৰণে, দেশখন ডেভেলপ কৰাৰ কাৰণে এনেকুৱা বিজেপি চৰকাৰ লাগে আৰু, মানে ভাল চৰকাৰ লাগে যিয়ে মানে শাসন ভালকৈ কৰিব পাৰে, আমাৰ দেশখনৰ উন্নতি চাৰিওপিনে চাৰিদিশত কৰিব পাৰে আৰু। শাসকীয় পক্ষৰ যিগৰাকী প্ৰাৰ্থী আছে, বিজেপি অগপ মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী বিজুলী কলিতা মেধি, তাৰ সমান্তৰালভাৱে কংগ্ৰেছ মহাজোঁটৰ এগৰাকী সবল প্ৰাৰ্থী মীৰা বৰঠাকুৰ, দুয়োগৰাকী মহিলা,
এই দুইগৰাকী মহিলাৰ ভিতৰত আপুনি আমি যদি দলটোলৈ নাচাওঁ পাৰ্টিটোলৈ যদি নাচাওঁ তেনেহ'লে এই দুগৰাকী মহিলাৰ ভিতৰত কোনগৰাকী মহিলা বেছি যোগ্য বুলি আপুনি নাই বৰ্তমান মানে যিটো শাসকীয় দল শাসকীয় দল দলৰ কথা নহয় প্ৰাৰ্থী হিচাপত যদি কওঁ মই প্ৰাৰ্থী হিচাপত চোৱা নাই মই দলৰ হিচাপত চাইছোঁ এগৰাকী খুৰীয়ে পূৰা হাঁহি আছে কথা শুনি পূৰা হাঁহি আছে কি হৈছে বুজি নাপায় সামাজিক কথা বুজি নাপায় অকল তেওঁলোক ঘৰতে থাকি ভাতকেইটা পাব লাগে সময়ত পাব লাগে পাব লাগে এইটোৱে কিন্তু চৰকাৰৰ সাহায্য বিচৰাৰ লগে লগে যে চৰকাৰে যে কম সময়ৰ ভিতৰত যে সকলোকে দিব পাৰিব সেইটো মিছা সময় লাগিব সেই সময়টো অপেক্ষা কৰিব নোৱাৰাৰ কাৰণত কাজিয়াৰ সৃষ্টি হয় ধৈৰ্যৰ ফল সদায় মিঠা ধৈৰ্য ফল সদায় মিঠা আৰু সেইমতে ফলাফলটো পায় কেৱল লাগে ধৈৰ্য সহ্য মই কিন্তু অৰুণোদয় সবখিনিয়ে পাওঁ আৰু ইফালে আয়ুষ্মান কাৰ্ডখন দিয়াৰ কাৰণে আমাৰ সমগ্ৰ মানে ৰাজ্যত আমাৰ বহুত উপকাৰ হৈছে সেইটোৰ কাৰণে আমাক বিজেপি চৰকাৰ লাগে বিজেপি চৰকাৰ লাগে বিজেপি চৰকাৰ আকৌ আহিব আহিবই এইখন চৰকাৰৰ উপৰঞ্চি চৰকাৰবিলাক যিমানখিনি গল এইখন চৰকাৰৰ সমান সুবিধা দিব পৰা নাছিল খুবেই সুন্দৰ কথা কৈছে খুবেই একদম গুৰুত্বপূৰ্ণ কথা কৈছে সুন্দৰ কথা কৈছে বহুখিনি আশা যিখিনি আচলতে সৰ্বসাধাৰণ লোকৰ যিখিনি আশা সেই আশাখিনি পূৰ হৈছে এগৰাকী খুৰী বুলি ক'লে ভুল কোৱা নহ'ব এগৰাকী খুৰীমাৰ পৰা জানিব পাৰিছোঁ তেওঁ যিখিনি আশা কৰিছিল ভোটটো দিয়াৰ সময়ত যিখিনি আশা কৰিছিল হয়তো সেই আশাখিনি কিছু পৰিমাণে হ'লেও আচলতে পাইছে সফল হৈছে হৈছে আৰু কি জানে না যিটো মাহত পাব লাগে তাৰিখ তাৰিখে আমি সেইটো মাহত পাইছোঁহে কোনো মানে বিফল কৰা নাই আগতে আগৰ চৰকাৰ বুলি কয় দুই মাহ তিনিমাহ হৈ যায় এক মাহৰ দিব দুই মাহৰ দিব সেনেকৈ আছিলে কিন্তু এইটো চৰকাৰখনত মাহত পাব লগা বস্তু মাহে মাহে দিছেয়ে আৰু ক'ৰ পৰা আহিলে মানে বকুৰে বকুৰে এইবাৰ কি হ'ব যেন লাগিছে গুৱাহাটী লোকসভাত কি হ'ব যেন লাগিছে এইবাৰতো মই বিজেপি যাব বুলি ভাবিছোঁ কিয় যাব লাগে বিজেপি ইহঁতৰ কাম কাজ লৈ ভাল পায় মানুহে বিজেপিৰ কাৰণে ভাল পাইছে সেইকাৰণে বিজেপি যাব মানে বিজেপি যাবই মানে বিজেপি দলৰ কেণ্ডিডেট কোন গম পায়নে বিজুলি কলিতা মেধি বিজুলি কলিতা মেধি চিনি পায় চিনি পাওঁ দেখিছোঁ আৰু চিনি নাপাওঁ তাইতো আমাৰ ইয়াৰে নহয় আমিতো বকো আমি স্থানীয় মানুহ তাইতো আৰু গুৱাহাটীৰ মানুহ এতিয়া আৰু আপোনাৰ লগত মিডিয়াৰ মধ্যতে দেখিছোঁ বিশ্বাস আছেনে তেওঁ কাম কৰিব বুলি এতিয়া আগৰ সংঘতে যিখিনি কাম কৰিব লাগিছিল কৰিব পৰা নাই আমি এতিয়া আকোৱালি লৈছোঁ এতিয়া কাম কৰিব পাৰোঁ বুলি এতিয়া আকোৱালি লৈছোঁ কৰিব পাৰিব বুলি কিবা কিবি সা সুবিধাখিনি পাইছে নাই আমি কিছু অলপ পাইছোঁ একো নাপোৱা নহয় এতিয়া ধৰ ৱাই ফাই পাইছে উদয়নদী পাইছে সেইটোৱে আৰু কি হ'ব এইবাৰ নিৰ্বাচনত ভাল হ'ব ভাল হ'ব ভাল ভালেই হ'ব ভালটো সকলোৱে কৈছে ভালেই হ'ব কি হ'ব কি হ'ব মানে খেলা হ'ব কি হ'ব না খেলা ভাল হ'ব না হাঁহি কি হৈছে সেইফালে হাঁহিলে বুলিও আপুনি ইমান হাঁহিছে কি হ'ব এইবাৰ কি হ'ব ভালেই হ'ব কি হ'ব ভালেইটো সকলোৱে কৈছে ভালেই হ'ব কি যাব বিজেপি জয় হ'ব বিজেপি জয় হ'ব কিয় জয় হ'ব বিজেপি কিয় জয় হ'ব হ'ব আৰু অসমৰ কাৰণে বহু স্থানত বহু লোকে কৈছে যে মহিলাসকলক বিভিন্ন আঁচনি দিছে বিভিন্ন সুবিধা প্ৰদান কৰিছে আৰু বিভিন্ন কথা কৈ পেলাই মিটিংবোৰলৈ হেনো বিজেপিয়ে পুৱা 8 বজাতে লৈ গৈছে যাৰ ফলত সেই মহিলাসকলৰ ঘৰখনত বা সেই ঘৰখনত হেনো মতা মাইকীৰ মাজত কাজিয়া লাগিছে কথাটো সঁচা নে মিছা লাগিছে সঁচাই কিয়নো আমি য'তে মাতে ত'তে যাব লগা হয় না আৰু য'ত ভাত পানী বনোৱা নহয় ভালকৈ ভাত পানী ল'ৰা ছোৱালী ভোকতে থাকে নেকি নাই ল'ৰা ছোৱালীয়ে নাথাকে কেতিয়াবা থাকিব লাগে হয় সৰু থাকা আমাৰ বোলক ডাঙৰ হৈছে কলেজত যায় তেওঁলোকে নিজে নিজে বনাই খাব পাৰে ছোৱালীকেইটাই মানে ঘৰৰ চিন্তা নাই আৰু ঘৰৰ ইমান তথাপিও আছে আৰু ঘৰৰ যে গৰু ছাগলীবিলাক আছে না সেইবিলাক চাব লগা হয় সেইকাৰণে অলপ অসুবিধা আছে তথাপি আৰু আমি ইটো দিম সিটো দিম বুলি কৈ না যাওঁৱেই আৰু য'তে মাতে ত'তে য'তে মাতে ত'তে যাওঁ মিছ নকৰে মানে নকৰোঁ যি কি নহওক আৰু বহু লোক আছে আমি তেওঁলোকৰ মাজলৈ যাম তেওঁলোকৰ সৈতে কথা পাতিম দাদা আপোনাৰ ওচৰত আহিছোঁ কি খবৰ ভালে আছে আছোঁ ভালে ইলেকশ্যন আহি পালে কি হ'ব যেন লাগিছে এইবাৰ বকো ৰাইজে কি বিচাৰে এইবাৰ বকো ৰাইজেতো বিচাৰে মানে আৰু তেওঁলোকৰ মানে বিজেপি হেৰিয়ে মানে জয় হোৱাটোৱে বিচাৰে বকত কিন্তু বেলেগতো নাজানো আৰু আমি মই বকবাসীৰ মানে বিজেপিয়ে জয় হোৱাটোৱে বিচাৰে আৰু এইখিনিয়ে জানো মই আপুনি ক'ব কওক কি হ'ব আমাক এতিয়া ৰাস্তাটো ভাল হ'ব লাগে আজি আমি যেনেকৈ পৰিৱেশত আছোঁ আমাৰ ৰাস্তাটো যেনেকুৱা আমি মানে কোনো মানে মানুহ যাব নোৱাৰি খোজকাঢ়িবই নোৱাৰি তথাপি আমি মানে কষ্ট কৰি মানুহকেইটাক মানে বিপদৰ পৰা বচাই আছোঁ মই পথটো অকণমান দেখুৱাব অনুৰোধ জনাম হয় এইটো পথ বকো চহৰৰ মাজভাগৰ পথ মই দেখাবলৈ অনুৰোধ জনাম
বকু চহৰৰ মাজভাগৰ এটো পথ এটা জৰাজীৰ্ণ পথ বুলি ক'লে ভুল কোৱা নহ'ব। এগৰাকী বিধায়িকা নন্দিতা দাস, কংগ্ৰেছী বিধায়িকা, তেওঁৰ দিনত এয়াই উন্নয়ন নেকি? তেওঁৰ দিনত একো কাম হোৱা নাই আমাৰ বকো এৰিয়াত, একো হোৱা নাই। আজি তেখেতে আহিছে যদিও এনে পটককে আহি গুচি যায়, কিন্তু খাই লৈ টোপনি মাৰি থাকে তেওঁলোকে। আজি জ্যোতি দাস আছে, আমাৰ কোনো এটা কোনো মানে এই কৰা নাই। তেওঁলোকে আমাক চাইছে, পৰিমাণ চাইছে কেনেকৈ চলে পাব্লিকে, কিন্তু তেওঁলোকে ৰাচিঙত বহি মানে আজাদীত ঘুমাই আছে। কি বিচাৰে এইবাৰ, তাৰ হিচাপ হ'ব নেকি? হিচাপ হ'ব লাগে তেওঁলোকৰ। আজি চাওক আমাৰ ৰাস্তাত কেনেকৈ ভুগিছোঁ আমি, আৰু পানীৰ এই দুদিন বাৰিষা আহিল, বাৰিষা অহাৰ পিছত আমাৰ কেনেকুৱা অৱস্থা হৈ আছে মানুহৰ। গুৱাহাটী লোকসভা সমষ্টিত এইবাৰ কোন যোৱাটো বিচাৰে? আমিতো ধৰক আমাক যিখিনি আমাৰ এই হেমন্ত বিশ্ব শৰ্মাই যিখিনি কৰি আছে, আমাক সেইটো তেখেতকে লাগে। আমাক কি হ'ব এইবাৰ গুৱাহাটী লোকসভাত? এইবাৰ মানে বিজেপি হ'ব। বিজেপি হ'লে আমি বিজুলী বুলি তাকে বিচাৰোঁ, কিন্তু আমাৰ সমষ্টিৰ কাম কৰিব লাগিব। যোৱা কেইটামান বছৰত কংগ্ৰেছৰ দিনত একো কাম নকৰিল। আজি আমাৰ বকৰ পৰা বাধাকুচি সংযোগী পথটোত আগত এটা মানে ভাঙা পুল পাব, তাতে জৰাজীৰ্ণ হৈছে বহুত। আগৰ পৰা গাড়ী এক্সিডেণ্ট হৈ থাকে, তাতে মানুহ মৰি থাকে, তথাপি কাণসাৰ নাই, তেওঁলোকে শুই থাকে। আমাৰ বকত একো মানে কাম হোৱা নাই। গতিকে আমাক কাম কৰা চৰকাৰ লাগে, আৰু যিজন পাৰ্টীয়ে আমাক কাম কৰিব সেই পাৰ্টীজনকহে লাগে। আমাক আহক, আমি নতুনকৈ পাৰ্টীটো দিছে, আমি ভালে পাইছোঁ, গতিকে তেওঁ ইয়াত আহি আমাৰ সমষ্টিত কাম কৰিব লাগিব, ৰাইজৰ উন্নয়ন হ'ব লাগিব, আৰু লগতে মানে আমাৰ পথছোৱাবিলাক ভাল হ'ব লাগিব। ইলেকশ্যন আহি আছে, ইলেকশ্যন আহি পালে এইবাৰ কি হ'ব যেন লাগিছে গুৱাহাটী লোকসভা? এইচন গুৱাহাটী লোকসভাত কি ক'ম আৰু, গণতন্ত্ৰ যিটো মানুহৰ যিটো মানুহৰ যিটো হেৰি হৈ আছে, কি হৈ আছে মানুহৰ যিটো মানে নকওঁ হৈ আছে, কওক আপুনি কওক কি হৈ আছে মানুহৰ যিটো তাৰমানে হেৰি হৈ আছে, মানুহৰ মাজত চৰ্চা হৈ আছে, চৰ্চা হৈ আছে, এইটোৱে চৰ্চাটো কাৰ ওপৰত হৈ আছে, চৰ্চাটো নকওঁ। ইলেকশ্যন পালে এইবাৰ কি হ'ব যেন লাগিছে? ইলেকশ্যন মানে এতিয়া আৰু মানে যিটো মানে দিশত মানে আছে বৰ্তমান স্থায়িত্ব, তো সেইটো দিশত মানে আমাৰ মামা যাব বুলি ভাবিছোঁ নেকি এতিয়া। মানে মামাৰ দলৰ যিগৰাকী প্ৰাৰ্থী তেওঁ, হয় কোন আছিলে মামাৰ পাৰ্টীৰ যিগৰাকী প্ৰাৰ্থী এইবাৰ? হয় বিজুলী কলিতা বাইদেউ। বিজুলী কলিতা বাইদেউ যাব, হয় একদম। বিজুলী কলিতা বাইদেউ কেনেকুৱা লাগে বাৰু? এনেই আমাৰ মতে এতিয়া ধৰক চাওক, আমি চাব গ'লে এতিয়া মানে প্ৰেক্টিকেলি চাব গ'লে মানে প্ৰায় ভাগতে তেখেতৰ মানে উন্নতি হোৱা দেখা পাইছোঁ। গতিকে আমাৰ বকত এতিয়া আহিছে তেখেতে, ইয়াৰ পৰা মানে তেখেতে জয়যুক্ত হওক ভাল ধৰণে আশা কৰি, তাকে আশা কৰিছোঁ। ধন্যবাদ জনাইছোঁ। যুৱ প্ৰজন্মৰ যুৱচামৰ মন্তব্য এয়া, যুৱচামৰ মুকলি মন্তব্য এয়া। এইফালে আহক, আহক, কি হ'ব? ভাল হ'ব, মোদী চৰকাৰ আহিলে, মোদী চৰকাৰ আহিলে, বিজেপি বিজেপি আহিলে ভাল হ'ব। সবফালে দাম বাঢ়িছে, দৰৱৰ দাম বাঢ়িছে, আকৌ মোদী চৰকাৰৰ কথা কি হ'ব? এতিয়াতো আৰু দাম বাঢ়ি আমি আৰু কি কৰিম, দামটো বাঢ়িব, এইবিলাক শাক চব্জিবিলাক দাম বাঢ়িব হা, এতিয়াতো আৰু এতিয়াতো এইটো কমোৱা উপায় নাই না। গতিকে চৰকাৰে এতিয়া মোদী চৰকাৰ আহিলে আমাৰ ৰাইজৰ ভাল হ'ব, ৰাস্তা ঘাট সবফালে ভাল হ'ব আৰু মানে বিজেপি জিন্দাবাদ, হেমন্ত জিন্দাবাদ। আৰু বিজুলী কলিতা বিজুলী কলিতা ভাল হ'ব তাই, তেওঁৰো দুয়োগৰাকী স্বামী স্ত্ৰী নেকি? হয়। ক'ত ঘৰ? মিলনপুৰ। ভালে আছে দুয়োগৰাকী। ইলেকশ্যন আহি পালে এইবাৰ কি হ'ব যেন লাগিছে? বহুতো কাৰ ফালে বেছি বহুতো এইটো নিশ্চিত মানে বিজেপিৰ ফালেই যাব, কাৰণ আজি এখন অলপতে মিটিং গ'ল, তাত মানুহৰ সমাগম দেখিছোঁ বহুত, গতিকে সেইটো কথা নাই বিজেপি মানে হেৰি মানুহৰ সমাগমটো কিন্তু ধৰিব নোৱাৰি, ভাড়ালেও মানুহ অনা হয় সেনেকুৱা কয় কিছুমানে, কিন্তু আমি যিটো দেখিছোঁ সেইটোহে আৰু। বিভিন্নজনে কৈছে যে যেতিয়া সভা সমিতিসমূহ হয় পুৱা 8 বজাতেই গাড়ীত উঠাই মহিলাসকলক ঘৰৰ পৰা লৈ যায়, লৈ যোৱাৰ ফলত ঘৰত হেনো মতা মাইকীৰ মাজত কাজিয়া হৈছে, সেই কাজিয়াৰ কাৰণটো হৈছে হেনো হিমন্ত মামা, কথাটো সঁচানে মিছা? ইমান মিছা নহয় কিজানি, কাৰণ মামাই বুলিয়ে নহয় চব ৰাজনৈতিক দলবিলাকে বা যিকোনো সংগঠনে বিশেষকৈ মহিলাখিনিক লয়, সহজ সৰল মহিলাখিনি সহজ সৰল, কিবা এটা টোপ দিলে কিবা এটা বস্তু এই বাইদেউ আপোনালোকক এনেকুৱা খাল দিম অমুক দিম তমুক দিম, মহিলাখিনিক সদায় পোৱাৰ আশাত থাকে, গতিকে এনেকৈ গ'লে কিজানি পায়ে। তাৰপিছত মতাখিনি আৰু এটা কথা কি, মতাখিনি আগবাঢ়ি নাহে চব ক্ষেত্ৰতে, মহিলাখিনি স্কুল কলেজ অমুক তমুক যিয়েই নহওক চবতে মহিলাখিনি আগবাঢ়ে, গতিকে মহিলাখিনি সহজ সৰল দুৰ্বল গোটেইখিনিৰ সুযোগ লৈ, মহিলা কিন্তু দুৰ্বল নহয় এইটো মিছা কথা, মহিলা কিন্তু দুৰ্বল দুৰ্বল কি মানসিকভাৱে কিছুমান কেতিয়াবা কিছুমান ক্ষেত্ৰত মানসিকভাৱে দুৰ্বল। বকো চহৰৰে আন এটা প্ৰান্তত উপস্থিত হৈছোঁ, বিভিন্ন সংখ্যক লোক আছে ইয়াত, সেই লোকসকলে কি কয় এইবাৰৰ নিৰ্বাচনক লৈ, তেওঁলোকে কি আশা কৰে, তেওঁলোকৰ মতামত কি, আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম। ইলেকশ্যন আহি পালে কি হ'ব যেন লাগিছে এইবাৰ গুৱাহাটী লোকসভাত? কি হ'ব এতিয়া কেনেকৈ ক'ব, এতিয়া যায় যায় সেইটো ৰাৱণী হয় আপোনাৰ, লংকাত চব যোন যায় ৰাৱণী ৰাৱণী হয়,
গতিকে কি হয় হব আর এনে বতাজা কার ফলে দেখিছে এবার এনেকে আপনার একো গম পোৱা নাই কহাই যায় কহাই না যায় এনে বতাজা কার দেখিছে মানুহৰ মাজত যেটো চৰ্চা চলিছে সেই ফলে চাই কি দেখিছে এবার ইয়া কোনোবা যো আপনার বিজেপি যাব বলি কয় কাবে হাতি যাব বলি কয় কি যায় হাতি তো নাই এতিয়া কি হব এবার গুৱাহাটী লোকসভাত লোকসভাত আর এটা যুনে আইছে হিও আইব মোদী সরকারে আইব মোদী সরকার হত খাতাং কি আইব লাগে মোদী সরকার এটো মোদী সরকার ভাগন তো দি আছে মানে মহিলার কি কি সুবিধা দিছে লড়া ছলি বিলাকৰ কি সুবিধা দিব একেবারে বুড়া পেনশন লৈকে দিব লাখপতি বাইদেউ বনাব কৰোড়পতি বাইদেউ বনাব এসববিলাকে কৰি আছে তে তেওঁলোকক নিজে আর বেলেগক কোনে ভোট দিব এনে কি হব যেন লাগিছে এবার নির্বাচন ইলেকশন পালে কি হব যেন লাগিছে নির্বাচন তো আমি আর বিজেপি যাব যেন লাগছে বিজেপি যাব যেন লাগিছে কিয় বিজেপি যাব লাগে আরে আমি আর এইবিলাকর মানুহ বহুত কাম কৰিছে অরুণোদয় দিছে হয় অকমান ঘুরি দিও কি কৰিছে বিজেপি অরুণোদয় দিছে ইসত গেছৰ পৰা বহুত সুবিধা দিছে মানে পূর্বৰ সরকারৰ দিনত নোপোৱা সুবিধাখিনি এখন সরকার দিনত পাইছে পাইছে দিছে বহুত সুবিধা দিছে আপুনি পাইছেনে পাইছো পাইছে অরুণোদয় পাইছো যেতিয়া ভোটটো দিয়ে ভোটটো দিয়াৰ পিছত বিশেষটোতো একো আশা নকৰে কিন্তু এইখিনি যি সাধাৰণ সাধাৰণ সৰু সৰু আশা এই আশাবিলাক মানে বিজেপি সরকারে পূৰণ কৰিছে কৰিছে বহুত কৰিছে আগষ্ট চৰকাৰত কৰি বিভিন্নজনে কৈছে বিজেপিৰ কথা বিভিন্নজনে কৈছে কংগ্ৰেছৰ কথা কিন্তু নির্বাচনী ফলাফললৈ অপেক্ষা কৰিব লাগিব নির্বাচনী ফলাফলত স্পষ্টকৈ ওলাই পৰিব জল জল পটপটকৈ ওলাই পৰিব কাৰ শক্তি বেছি বা কাৰ শক্তি কিমান যি কি নহওক আমি আজি আমাৰ এই অনুষ্ঠানটোত প্ৰথমে পলাশবাৰী আৰু তাৰপিছত বকো বিধানসভা সমষ্টিক বাছি ললোঁ আৰু ইয়াৰ লগে লগে আমাৰ এই অনুষ্ঠানৰ পৰা আজিৰ এই অনুষ্ঠানৰ পৰা বিদায় ল'ব লাগিব আপোনালোকে চাই থাকিব আপোনালোকৰ প্ৰিয় নিউজ চেনেল নিউজ 18 অসম নৰ্থ ইষ্ট আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ ব্যতিক্ৰমী এই বিশেষ অনুষ্ঠান টমটমত ঘূৰে ৰাজনীতিৰ চকা আজিলৈ মই অখিল দত্তই আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আৰু এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল